এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে গান্ধীৰ সপোনৰ ৰাষ্ট্ৰ নিৰ্মাণ কৰাৰ বাবে সকলোকেই স্বচ্ছতাৰ ক্ষেত্ৰত হাত উজান দিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহান, ৰাজ্যৰ চাৰিটা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে বিভিন্ন ৰাজনৈতিক দলৰ প্ৰচাৰ অভিযান তীব্ৰতৰ, ধেমাজি জিলাৰ মূৰকং চেলেকৰ পৰা বগীবিল দলঙেৰে ডিব্ৰুগড়লৈ প্ৰথমখন যাত্ৰীবাহী ৰেলগাড়ী চলাচল আজিৰে পৰা আৰম্ভ, গুৱাহাটী আৰু মিজোৰামৰ আইজলৰ লেংপুৰীৰ মাজত আজিৰে পৰা পোনপটীয়া বিমান সেৱা আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত 20খন আদৰ্শ ফল মূল উৎপাদন গাঁও স্থাপন কৰিবলৈ ইম্ফলত থকা কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ সিদ্ধান্ত। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জাতিৰ পিতা মহাত্মা গান্ধীৰ সপোনৰ ৰাষ্ট্ৰ নিৰ্মাণ কৰাৰ বাবে সকলোকে স্বচ্ছতাৰ ক্ষেত্ৰত হাত উজান দিবলৈ আহান জনাইছে। আজি দৰং জিলাৰ চিপাঝাৰত গান্ধী সংকল্প যাত্ৰা শুভাৰম্ভ কৰি এটা পদযাত্ৰাত অংশ লৈ শ্ৰীসোণোৱালে এই আহান জনাইছে। তেওঁ গান্ধীজীৰ মূল্যবোধ আৰু আদৰ্শ সাৰোগত কৰি এখন স্বচ্ছ, সেউজ আৰু সমৃদ্ধিশালী অসম গঢ়িবলৈ ৰাইজৰ প্ৰতি আহান জনাইছে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ স্বচ্ছতা আৰু পৰিৱেশ সংৰক্ষণৰ আহানৰ প্ৰতি সঁহাৰি জনাই বিজেপিয়ে 2 অক্টোবৰৰ পৰা সমগ্ৰ দেশজুৰি গান্ধী সংকল্প যাত্ৰা আৰম্ভ কৰিছে। ৰাজ্যিক বিজেপিয়ে আজিৰে পৰা এই কাৰ্যসূচী গ্ৰহণ কৰিছে। আজিৰ পদযাত্ৰাত মন্ত্ৰী ভৱেশ কলিতাৰ লগতে কেইবাগৰাকীও সাংসদ, বিধায়ক আৰু দলৰ জ্যেষ্ঠ নেতা উপস্থিত আছিল। ইফালে কাৰ্বি আংলং জিলাতো ডিফুৰ গান্ধী উদ্যানৰ ডিফু মাঞ্জা পথৰ বিৰলালৈ গান্ধী সংকল্প যাত্ৰা উলিওৱা হয়। এই কাৰ্যসূচীত কাৰ্বি আংলং স্বায়ত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰমহাং উপস্থিত আছিল। ৰাজ্যৰ চাৰিটা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে মাজত মাত্ৰ 6টা দিন বাকী থকা অৱস্থাত বিভিন্ন ৰাজনৈতিক দলে নিজ নিজ দলীয় প্ৰাৰ্থীৰ বাবে ব্যাপক প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। অহা 21 অক্টোবৰত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া সোণাৰী, ৰঙাপাৰা, জনিয়া আৰু ৰাতাবাৰী বিধানসভা সমষ্টিত বিজেপি আৰু কংগ্ৰেছকে ধৰি ৰাজনৈতিক দলসমূহৰ ব্যস্ততা বৃদ্ধি পাইছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি জনিয়া সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী তৌফিক ৰহমানৰ সমৰ্থনত বৰপেটা জিলাৰ কলগাছিয়া আৰু বৰভিঠাত এখন প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। আনহাতে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি ৰাতাবাৰী সমষ্টিৰ চিংলাচেৰাত দলৰ প্ৰাৰ্থী বিজয় মালাকাৰৰ হৈ প্ৰচাৰ চলায়। তেওঁৰ সৈতে সাংসদ কৃপানাথ মল্লও উপস্থিত থাকে। আনহাতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰাই আজি ৰাতাবাৰী সমষ্টিত দলৰ প্ৰাৰ্থী কেশৱ প্ৰসাদ ৰাজ্জাকৰ হৈ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰে। ৰাজ্যত উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া আন 2টা সমষ্টিতো বিভিন্ন দলৰ নেতাসকলে প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। ইফালে ৰাজ্যৰ 4খন বিধানসভা আসনত অহা 21 অক্টোবৰত হ'বলগীয়া উপ নিৰ্বাচনৰ বাবে এই দিনটোত আসনকেইখনৰ অধীনৰ এলেকাত অসম চৰকাৰে স্থানীয় বন্দৰ দিন হিচাপে ঘোষণা কৰিছে। অহা 21 অক্টোবৰত সোণাৰী, ৰাতাবাৰী, ৰঙাপাৰা আৰু জনিয়া বিধানসভা সমষ্টিৰ অধীনৰ এলেকাত সকলো ধৰণৰ চৰকাৰী, বেচৰকাৰী কাৰ্যালয়, বেংক, বিত্তীয় প্ৰতিষ্ঠান, শিক্ষানুষ্ঠান, নিগম নিকায়ৰ অনুষ্ঠান প্ৰতিষ্ঠান, কল কাৰখানা, উদ্যোগ আৰু চাহ বাগিচা আদি বন্ধ থাকিব। প্ৰাক্তন ৰাষ্ট্ৰপতি বিজ্ঞানী ভাৰতৰত্ন ডঃ এ পি জে আব্দুল কালামৰ 88 বছৰীয়া জয়ন্তী আজি অসমতো বিভিন্ন কাৰ্যসূচীৰে পালন কৰা হয়। এই উপলক্ষে কোকৰাঝাৰৰ ভূটগাঁও সমন্বয় বিদ্যাপীঠ বিদ্যালয়ত দিনজোৰা কাৰ্যসূচীৰে বিজ্ঞানীগৰাকীৰ জন্মদিৱস পালন কৰা হয়। অনুষ্ঠানৰ অংশৰূপে ডঃ কালামৰ প্ৰতিষ্ঠবিদ পুষ্পাঞ্জলি অৰ্পণ, কুইজ, আকস্মিক বক্তৃতা আদিও অনুষ্ঠিত হয়। চিৰাং জিলাৰ পানবাৰী থানাৰ অধীনৰ দৈমুগুৰিৰ পৰা আৰক্ষীয়ে মাৰণাস্ত্ৰসহ এজন NDAP উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা উগ্ৰপন্থীজনক বানেৰু বসুমতাৰী বুলি চিনাক্ত কৰা হৈছে। তেওঁৰ পৰা এটা বন্দুকো জব্দ কৰা হৈছে। উল্লেখযোগ্য যে দুদিন পূৰ্বে জিলাখনৰ পৰা ৰাজু ব্ৰহ্ম নামৰ সংগঠনটোৰ আন এজন সদস্যক অস্ত্ৰৰ সৈতে গ্ৰেপ্তাৰ কৰা হৈছিল। ইফালে নগাঁও চহৰৰ বৰঘাটৰ পৰা আজি এটা পিষ্টল আৰু কেকো সাপসহ এজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ কৰা লোকজন ধুবুৰীয়া আলাউদ্দিন বুলি চিনাক্ত কৰা হৈছে। ইপিনে মঙলদৈ আৰক্ষীয়ে আজি জিলাখনৰ এটা অনলাইন শ্বপিঙৰ বিতৰণ কেন্দ্ৰত সংঘটিত ডকাইতিৰ ঘটনাত জড়িত থকাৰ অভিযোগত আৰু এজন লোকক গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা লোকজনক দনচন্দ্ৰ ৰামচিয়াৰী বুলি চিনাক্ত কৰা হৈছে আৰু তেওঁৰ পৰা 2,68,000ৰো অধিক টকা জব্দ হৈছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা।
ধেমাজি জিলাৰ মুৰকং চেলেকৰ পৰা নিউ শিশিবৰগাঁও ৰেল ষ্টেচন হৈ বগীবিল দলঙেৰে ডিব্ৰুগড়লৈ প্ৰথমখন যাত্ৰীবাহী ৰেলগাড়ী চলাচল আজিৰে পৰা আৰম্ভ হৈছে। ৰেলমন্ত্ৰী পীয়ুষ গোৱেলে আজি ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ জৰিয়তে দিল্লীৰ পৰা পতাকা জোকাৰি ৰেলখনৰ যাত্ৰা আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে। এই উপলক্ষে মুৰকং চেলেক ষ্টেচনত আয়োজিত অনুষ্ঠানত উত্তৰ পূব সীমান্ত ৰেলৱেৰ কেইবাগৰাকীৰ জ্যেষ্ঠ বিষয়া উপস্থিত আছিল। উল্লেখযোগ্য যে পুৱা 8:45 মুৰকং চেলেকৰ পৰা ৰেলখনে যাত্ৰা আৰম্ভ কৰি দিনৰ 12:00 ডিব্ৰুগড় ৰেল ষ্টেচনত উপস্থিত হ'বগৈ। যাত্ৰা পথত এই নতুন ৰেলখনে 13 ষ্টেচনত যাত্ৰী উঠা নমাৰ ব্যৱস্থা কৰিব। আনহাতে সন্ধিয়া 6:45 ডিব্ৰুগড়ৰ পৰা এখন যাত্ৰীবাহী ৰেলগাড়ী জোনাই অভিমুখে বগীবিল দলঙলৈ যাত্ৰা কৰি নিশা 1:00 মুৰকং চেলেকত উপস্থিত হ'বগৈ। গুৱাহাটী আৰু মিজোৰামৰ আইজলৰ লেংপুৰ মাজত আজিৰে পৰা পোনপটীয়া বিমান যোগাযোগ আৰম্ভ হৈছে। ভাৰতীয় বিমান বন্দৰ প্ৰাধিকৰণৰ উত্তৰ পূৰ্বাঞ্চলৰ আঞ্চলিক কাৰ্যবাহী সঞ্চালক সঞ্জীৱ দিনদালে আজি এই বিমান সেৱা আনুষ্ঠানিকভাৱে মুকলি কৰে। বিমান পৰিবহণ কোম্পানীটোৱে গো এয়াৰে এই বিমান সেৱা আগবঢ়াব। গুৱাহাটীৰ পৰা পুৱা 6:30 আৰম্ভ হ'বলগীয়া এই উড়ন আইজলত পুৱা 7:50 সম্পূৰ্ণ হ'ব। আনহাতে আইজলৰ পৰা পুৱা 8:40 এই বিমান গুৱাহাটী অভিমুখে ৰাওনা হ'ব। এই বিমান সেৱা আৰম্ভ হোৱাৰ ফলত মিজোৰাম আৰু উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন খণ্ডৰ লোক, বিশেষকৈ ৰোগী আৰু ছাত্ৰ ছাত্ৰীসকল উপকৃত হোৱাৰ লগতে পৰ্যটন খণ্ডৰ বিকাশত যথেষ্ট বৰঙণি আগবঢ়াব বুলি আশা কৰা হৈছে। ইপিনে আজি লেংপুই বিমান বন্দৰটো মিজোৰামৰ মুখ্যমন্ত্ৰী জোৰামথাংগাৰ উপস্থিতিত বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হয়। মণিপুৰৰ ৰাজধানী ইম্ফলত থকা কেন্দ্ৰীয় কৃষি বিশ্ববিদ্যালয়ে মণিপুৰ আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ বঞ্চিত খেতিয়কসকলক আৰ্থিকভাৱে উপকৃত কৰাৰ উদ্দেশ্যে অঞ্চলটোত 20 আদৰ্শ ফলমূল উৎপাদন গাঁও স্থাপন কৰিব। কেন্দ্ৰীয় কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্যগৰাকীয়ে এই কথা ঘোষণা কৰিছে। তেওঁ কৈছে যে বিশ্ববিদ্যালয়খনে ইতিমধ্যে 20 এনে আদৰ্শ ফলমূল উৎপাদনৰ গাঁও নিৰ্দিষ্ট কৰিছে। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত 13 মহাবিদ্যালয় আৰু 6 কৃষি বিজ্ঞান কেন্দ্ৰ থকা দেশৰ ভিতৰতে সৰ্ববৃহৎ এই কৃষি বিশ্ববিদ্যালয়খন স্থাপন কৰিবলগীয়া আদৰ্শ ফলমূল উৎপাদন গাঁওসমূহ সৰ্বাধিক মেঘালয় আৰু 2 মণিপুৰত স্থাপন কৰা হ'ব বুলি উপাচাৰ্যগৰাকীয়ে লগতে জানিবলৈ দিছে। নুমলীগড় সোধানাগাৰ লিমিটেডে চলিত 2019-20 বিত্তীয় বৰ্ষটোত ইয়াৰ সামাজিক দায়বদ্ধতামূলক কাম কাজৰ অধীনত বিভিন্ন উন্নয়নমূলক প্ৰকল্পত 60 কোটিতকৈ অধিক টকা বিনিয়োগ কৰিব। এনআইএলৰ পৰিচালন সঞ্চালকগৰাকীয়ে কালি এই কথা ঘোষণা কৰিছে। তেওঁ কৈছে যে বিদ্যালয়ৰ শিক্ষা, স্বাস্থ্য আৰু পৰিপুষ্টিৰ আঁচনিৰ বাবে এই ধনৰাশি ব্যয় কৰা হ'ব। ৰাজুৱা খণ্ডৰ তৈল প্ৰতিষ্ঠান ইণ্ডিয়ান অইলৰ সঞ্চালক হিচাপে শ্ৰীকান্ত মাধৱ বৈদ্যই কাৰ্যভাৰ গ্ৰহণ কৰিছে। শ্ৰীবৈদ্য চেন্নাই পেট্ৰ কেমিকেলছ লিমিটেডৰ লগতে মহাৰাষ্ট্ৰত স্থাপন হ'বলগীয়া সোধানাগাৰৰ সঞ্চালক মণ্ডলীৰ সৈতে জড়িত। কামৰূপ জিলাৰ বকুৰ উত্তৰ ৰঙাপানীত আজি পুৱাৰ ভাগত সংঘটিত এটা মাৰপিটৰ ঘটনাত প্ৰায় 20 পুৰুষ মহিলা আহত হৈছে। ভূমি বিবাদক কেন্দ্ৰ কৰি এই ঘটনা ঘটে। আৰক্ষী সূত্ৰই জনোৱা মতে 15 মাটিক লৈ 2 ধৰি দুটা পক্ষৰ মাজত চলি থকা বিবাদৰ ফলতেই আজিৰ এই ঘটনা ঘটে। ঘটনাত আহতসকলৰ ভিতৰত কেইবাগৰাকী মহিলাও আছে। বিশিষ্ট ৰাজনৈতিক মুক্তি যুঁজাৰু অম্বু বৰাৰ বিয়োগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গভীৰ শোক প্ৰকাশ কৰিছে। এটা শোকবাৰ্তাত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এগৰাকী অগ্ৰণী কৃষক নেতা আৰু স্বাধীনতা সংগ্ৰামী হিচাপে প্ৰয়াত বৰাই আগবঢ়াই যোৱা বৰঙণি অসমৰ জনসাধাৰণে শ্ৰদ্ধাৰে স্মৰণ কৰিব। মুখ্যমন্ত্ৰীয়ে বৰাৰ আত্মাৰ চিৰশান্তিৰ বাবে প্ৰাৰ্থনা জনোৱাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছে। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়েও মুক্তি যুঁজাৰু তথা কমিউনিষ্ট নেতা অম্বু বৰাৰ বিয়োগত গভীৰ শোক প্ৰকাশ কৰিছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা থুৰতে আকৌ এবাৰ পঢ়ি দিছো। গান্ধীৰ সপোনৰ ৰাষ্ট্ৰ নিৰ্মাণ কৰাৰ বাবে সকলোকেই স্বচ্ছতাৰ ক্ষেত্ৰত হাত উজান দিবলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আহ্বান। ৰাজ্যৰ 4 বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বাবে বিভিন্ন ৰাজনৈতিক দলৰ প্ৰচাৰ অভিযান তীব্ৰতৰ। ধেমাজি জিলাৰ মুৰকং চেলেকৰ পৰা বগীবিল দলঙেৰে ডিব্ৰুগড়লৈ প্ৰথমখন যাত্ৰীবাহী ৰেলগাড়ীৰ চলাচল আজিৰে পৰা আৰম্ভ। গুৱাহাটী আৰু মিজোৰামৰ আইজলৰ লেংপুৰ মাজত আজিৰে পৰা পোনপটীয়া বিমান সেৱা আৰু অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনত 20 আদৰ্শ ফলমূল উৎপাদন গাঁও স্থাপন কৰিবলৈ ইম্ফলত থকা কেন্দ্ৰীয় কৃষি বিশ্ববিদ্যালয়ৰ সিদ্ধান্ত। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।